নমস্কার বন্ধুসকল, কোনকেইটা ৰাশিৰ ব্যক্তিয়ে জন্মতে ভাগ্যশালী হৈ জন্মগ্ৰহণ কৰে জানি লওঁ আহক। ধনবান আৰু ভাগ্যশালী হ'বলৈ কোনে নিবিচাৰে? সকলো ব্যক্তিয়ে ধনী তথা ভাগ্যশালী হ'বলৈ চেষ্টা কৰে, কিন্তু বহুত পৰিশ্ৰম কৰাৰ পিছতো সফল হ'ব নোৱাৰে। আৰু এনেকুৱা বহুত ব্যক্তি আছে যিয়ে অলপ পৰিশ্ৰম কৰিয়ে অধিক সফল আৰু ধনবান হয়। ইয়াত কোনো সন্দেহ নাই যে আপোনাৰ সফলতাৰ আঁৰত মুখ্য ভূমিকা আছে আপোনাৰ পৰিশ্ৰমৰ। জ্যোতিষশাস্ত্ৰ অনুসৰি কিছুমান এনেকুৱা ব্যক্তি আছে যাৰ জন্ম শুভ মুহূৰ্তত নাইবা শুভ সময়ত হয়, যাৰ বাবে তেওঁলোক জন্মতে ভাগ্যশালী হয়। মানি অহা হৈছে যে এনেকুৱা ব্যক্তি বহুত গরিব পরিয়ালতো জন্মগ্রহণ করে, তেওঁলোকৰ বুদ্ধি আৰু পৰিশ্ৰমৰ বলত অতি সোনকালে ধনী হৈ যায়। আজি আমি আপোনালোকক সেইকেইটা ৰাশিৰ ব্যক্তিৰ বিষয়ে জনাম যিয়ে জন্মতে ভাগ্যশালী হয়। প্ৰথমতে মিথুন ৰাশি। ভাগ্যশালী ৰাশিৰ ভিতৰত মিথুন ৰাশি প্ৰথম হয়। এই ৰাশিৰ জাতক জাতিকাসকলৰ ভাগ্য সদায় এওঁলোকৰ সৈতে থাকে। যদি এওঁলোকে যিকোনো কাম সম্পূৰ্ণ একাগ্ৰতা আৰু পৰিশ্ৰমেৰে কৰে, তেনেহ'লে এওঁলোকে কেতিয়াও নিৰাশ নহয়। এওঁলোকক জন্মতে ভাগ্যশালী বুলি ক'লে ভুল কোৱা নহ'ব, ভাগ্যই কেতিয়াও এওঁলোকৰ সংগ এৰি নিদিয়ে। কৰ্কট ৰাশি। ৰাজযোগ আৰু ভাগ্যশালী ৰাশিৰ শ্ৰেণীত কৰ্কট ৰাশিৰো স্থান আছে। কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ ভৌতিক বস্তু যেনে গাড়ী, ডাঙৰ ঘৰ আদিৰ প্ৰতি নিচা থাকে। এওঁলোকে ভিৰৰ মাজতো নিজৰ পৰিচয় দাঙি ধৰিব পাৰে। এই ৰাশিৰ ব্যক্তিসকলে জীৱনত সফল হয় আৰু বহুত টকা পইচা উপাৰ্জন কৰে। সিংহ ৰাশি। সিংহ ৰাশিৰ ব্যক্তিসকলৰ মনটো বহুত ধুনীয়া হয়। এওঁলোকৰ জীৱনৰ প্ৰয়োজনীয়খিনি ভালদৰে বুজি পায় আৰু সেইটো সম্পূৰ্ণ কৰাৰ বাবে বহুত পৰিশ্ৰমো কৰে। ছেভিংছ কৰা এওঁলোকৰ অভ্যাস আছে, যাৰ ফলত এওঁলোকৰ টকা পইচা বহুত ছেভিং হয়। এওঁলোকে কাৰো ওচৰত সৰু হ'ব নিবিচাৰে। এওঁলোকে জীৱনত সফল হয় আৰু বহুত টকা পইচা উপাৰ্জন কৰে। বৃশ্চিক ৰাশি। বৃশ্চিক ৰাশিৰ ব্যক্তিসকলক ভাগ্যই সদায় সহায় কৰে, কিন্তু এওঁলোকে ভাগ্যৰ ওপৰত ভৰসা কৰি বহি নাথাকে। এওঁলোকে আৰামদায়ক জীৱন কটাই ভাল পায়, সেয়ে কম বয়সৰ পৰাই এওঁলোকে পৰিশ্ৰম কৰে। এওঁলোকে জীৱনত কাৰো হস্তক্ষেপ পচন্দ নকৰে। এওঁলোকে প্ৰতিটো ক্ষেত্ৰতে সফলতা পায়। কুম্ভ ৰাশি। কুম্ভ ৰাশিৰ ব্যক্তিসকল বিশাল হৃদয়ৰ গৰাকী হয় আৰু স্বভাৱতে এওঁলোকে আৱেগিক হয়। যিকোনো ব্যক্তিক সহায় কৰাৰ বাবে এওঁলোক সদায় প্ৰস্তুত হৈ থাকে। সহায় কৰাৰ সময়ত এওঁলোকে নাভাবে যে সেই ব্যক্তি এওঁৰ শত্ৰু নে মিত্ৰ। এওঁলোকে যিকোনো সিদ্ধান্ত বহুত ভাবি চিন্তিয়ে লয়। এওঁলোকে আনৰ উপদেশমতে কাম কৰি ভাল নাপায়, যি কৰে নিজৰ মতেই কৰে। এওঁলোকে জীৱনত বহুত টকা পইচা উপাৰ্জন কৰে আৰু অতি সহজতে সফলো হয়। যদি আমাৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিব আৰু এজন ব্যক্তিলৈ হ'লেও আপুনি ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।